Hi everyone, welcome to Music Chamber official YouTube channel. Aro mur naam hol Bina Medhi. Actually, aji moi eta tutorial loi apnalokor sorle ahilo. Aro amar juntu Music Chamber YouTube channel ase. To he channel to Nilut Pole jetia Cubase or tutorial di asile tetia teu bohote request korisile je FL mane tutorial dibor karone. তো হেতু কারণে মই ভাবিলো যে FL স্টুডিওর আজি বিগিনার্সৰ কাৰণে টিউটোৰিয়েল স্টার্ট কৰো যেহেতু নিলুত পলে এডভান্স লেভেলৰ কিউবেছৰ টিউটোৰিয়েল অলৰেডি দি আছে আৰু বিগিনার্সৰ কাৰণেও তেও দি আছে তেও কলে যে FLৰ যোনখিনি টিউটোৰিয়েল হয় সেইখিনি মুখ দিবৰ কাৰণে যেহেতু FL মই ইউজ কৰো তো হেতু কাৰণে আজি আপোনালোকৰ ওচৰলৈ মই FLৰ টিউটোৰিয়েল সকলোৰে ৰিকুৱেষ্টত আজি FL স্টুডিও টিউটোৰিয়েল আপোনালোকৰ ওচৰলৈ আগবঢ়াব বিচাৰিছো তো যোনখিনি আজি বেসিক যোনখিনি হয় মই বেসিক যোনখিনি টুলছৰ যোনখিনি ইন্ট্ৰো হয় বা যোনখিনি আমাৰ এটা প্ৰজেক্ট খুলুতে যিখিনি বস্তু আমাৰ প্ৰয়োজন হয় সেইখিনি মই আপোনালোকক ইন্ট্ৰো কৰি দিব বিচাৰিছো এতিয়া ডলে যাও তো ডটো ওপেন কৰো অলৰেডি মোৰ তাত ডটো ওপেন আছে আৰু হেতু হল এটো হয় আমি যেতিয়া ডটো ওপেন কৰিম ওপেন কৰিলে তেতিয়া আমাৰ এনেকৈ আহিব গুটেই ডটো ওপেন কৰাৰ পাছত এইখিনতে এটা মানে কথা জনাব বিচাৰিছো যে আমি জিয়ে ডো ইউজ নকৰো কিয় ইয়াৰ বেসিক খিনি একেই হয় বাট আমাৰ যোনটো ইন্টাৰফেস হয় সেই ইন্টাৰফেসটো অলপমান বেলেগ হ'ব পাৰে তাৰ মানে হেয়াবোৰ টুলছবোৰ বেলেগ হ'ব পাৰে অলপ কিন্তু নামবোৰ আমি যদি নৰমালি আমি যেতিয়া এটা ডো ওপেন কৰো ডটো ওপেন কৰোতে বেসিক্যালি যোনখিনি বেসিক হয় সেই বেসিক খিনি প্ৰায় একে হয় বাট নামবোৰ ডিফাৰেন্ট হ'ব পাৰে বাট কামবোৰ একে হয় সো বাট আজি মই ইয়াতে যোনটো FLৰ হয় FLৰ যোনখিনি টুলছ হয় টুলছবোৰ কোড কোনটো কেনেকৈ ইউজ কৰিব লাগে সেইখিনি মই স্টাৰ্টিংতে দেখাই দিব বিচাৰিছো তো যাতে আমি নেক্সট প্ৰজেক্ট কৰোতে আমাৰ যাতে সেইখিনি সুবিধা হয় আমি যেতিয়া প্ৰজেক্ট যেতিয়াবোৰ কৰিম মানে আমি যেতিয়া প্ৰজেক্টবোৰ শিকিম আমি কেনেকৈ কৰিব লাগে কোনটো বস্তু কোড কি কৰিব লাগে যেতিয়া কৰিম যাতে এইখিনি বস্তুৱে যাতে আমাৰ কাৰণে বাৰ্ডেন নহয় তো এইখিনি বস্তু এইটো বস্তু ইয়াত কৰিলে এইটো হ'ব বা হেতু কৰিলে এইটো হ'ব যোনটো বস্তু মানে আমি বেসিকতে জনা প্ৰয়োজন হয় তো সেইখিনি জানিলাটো মোস্ট ইম্পৰ্টেন্ট হয় যাৰ কাৰণে আজি মই এইখিনি টুলছখিনি দেখাই দিব বিচাৰিছো যাতে নেক্সট ক্লাছত আমি project open কৰিব পাৰো আৰু যেতিয়া সেই বস্তুবোৰ শিকাও তে শিকালে যাতে সেই আকো হেখিনি ৰিপিট কৰিব লগিয়া নহয় তো হেতুই মেইন কাৰণ তো প্ৰথমতে যাও আমি ফাইললে এটো হৈছে ফাইল এডিট প্যাটাৰ্ন ভিউজ অপচন আমাৰ প্ৰত্যেকটো দৰে এটো থাকে তো এটো হৈছে ফাইল আমি মানে ফাইল এটা আপি ওপেন কৰিব পাৰো ইয়াৰ পৰাই দ্বিতীয়তে আহিলে তাৰ তলতে এটা ব্ল্যাক যোনটো বক্স দেখিছে তাতে আমাৰ হিন প্যানেল আছে ইয়াৰ মানে ইয়াত মানে ইজি হয় আমি কিছুমান বস্তু শিকিবৰ কাৰণে FLত হিটো হৈছে ইয়াৰ তলতে হিন প্যানেলটো দিয়া আছে আৰু যেতিয়া আমি টুলছবোৰত যাও সেই হিন প্যানেলটোত আপোনাক দেখুৱাই থাকে যে কোনটো বস্তুৰ কি নাম হয় তো লাইক আমি যদি আমাৰ এটো কাৰ্সৰ ডাল দেখা পাইছে তো এই কাৰ্সৰ ডালত আমি যেতিয়া যাও এইখিনিতে আছে আমাৰ এটা কি আছে ইয়াতে যোনটো ব্ল্যাক যোনটো বক্স হয় হিন প্যানেলত আপোনাৰ দেখাই থাকিব যে এইটো হৈছে মাস্টাৰ ভলিউমৰ কাম হৈছে আমি যেতিয়া এটা প্ৰজেক্ট খুলিম যেতিয়া প্ৰজেক্টটো খুলোতে আমি যেতিয়া প্ৰজেক্ট এটা বনাম তেতিয়া তাত যোনটো ভলিউম হয় লাইক যোনটো গেইন লেভেল ভলিউম হয় এটা গুটেই হোল প্ৰজেক্টৰ আমি যেতিয়া বহাব লাগিব কমাব লাগিব যেতিয়া আমি শুনি পেলে গম পাম যে এটো বহাব লাগে তেতিয়া আমি এই মাস্টাৰ যোনটো ভলিউম হয় এটো ইউজ কৰিব পাৰিম সেই মাস্টাৰ ভলিউমটো ইউজ কৰিম আমি তো দ্বিতীয়তে হল ইয়াত সেকেন্ডত আছে যে এটো হৈছে মাস্টাৰ পিচৰ কাম এটো হয় যে আমি যেতিয়া এটা প্ৰজেক্ট কৰো তে প্ৰজেক্ট কৰিতে আমাৰ বহুত ট্ৰেক থাকে যোনটো প্ৰজেক্টত থাকে সেই পিচ লেভেলটো বহাম আৰু কমাম ঠিক আছে তো হেতু বহাব কমাবৰ কাৰণে এটো হৈছে মাস্টাৰ পিচ হয় ঠিক আছে তো এতিয়া আহিলে আমাৰ যেতিয়া প্ৰজেক্ট খুলিবৰ কাৰণে প্ৰজেক্ট খোলাৰ পাছত আমাৰ সবতছে ইম্পৰ্টেন্ট কাম হল এটো ভিউ প্লেলিষ্ট আমাৰ এখন ভিউ আমাৰ প্ৰজেক্টটো ইয়াত হয় এটো প্ৰজেক্ট হয় আমাৰ ইয়াত এটাকে ট্ৰেক দুটা তিনটা ইয়াতে গুটেই 11টা মান ট্ৰেক লাইক দিয়া আছে তো
ইয়াতে আমি আমাৰ গুটে প্ৰজেক্টটো ইয়াতে আমি যোনকিটা ট্ৰেক হয় আমি ইয়াতে খুলিম আমাৰ লাইক গিটাৰ ভোকেল লাইক আমি যোনবোৰ মানে আমাৰ যোনবোৰ প্যাটাৰ্ন হয় সেই প্যাটাৰ্নবোৰ ইয়াতে গুটে প্ৰজেক্ট এক্স্যাক্টলি যদি ক'বলৈ যায় এটো গুটে প্ৰজেক্টটো হয় তো ইয়াতে গুটে প্ৰজেক্টটো থাকিব তো হেতু হয় তো দ্বিতীয়তে আৰু এটা বস্তু এটো হৈছে পিয়ানো ৰোল ৰাইট তো দি থাকে তো আপুনি প্লে কৰিব ইয়াতে প্যাটাৰ্নবোৰ প্লে কৰিব পাৰে প্যাটাৰ্ন আপোনাৰ কিনকুৱা ধৰণৰ প্যাটাৰ্ন লাগে এটা ড্ৰামৰ বিটত কিনকুৱা লাগে বা আমি কৰ্ডিং প্লে কৰিব পাৰো কৰ্ড লাগে আমাক কি কৰ্ড লাগে আমাক যেনেকুৱা ধৰণৰ কৰ্ড লাগে আমি ইয়াতে প্লে কৰি আমি ল'ব পাৰো ঠিক আছে আমি ইয়াতে বনাই ল'ব পাৰো ইটো হৈছে আপোনাৰ পিয়ানো ৰোল আৰু যি সকলৰ পিয়ানো নাই তেওঁলোকে ড্ৰ কৰি ল'ব পাৰে আৰু ইয়াতে এটা বস্তু বহুত ধুনীয়া বস্তু এটা আছে হেতু হৈছে আপোনাৰ এই পিয়ানোখন লাইক পিয়ানো ৰোলখন আপোনাৰ যদি আপুনি ধৰক আপুনি কিবোৰ্ডটো পিয়ানো কিবোৰ্ড লাইক আপোনাৰ যোনখন কম্পিউটাৰ কিবোৰ্ড আছে ৰাইট তো কম্পিউটাৰ কিবোৰ্ডখন আপোনাৰ পিয়ানো কিবোৰ্ডলৈ মানে কনভাৰ্ট হয় লাইক আপুনি ধৰক যোনটো নোট বজাব লাইছে লাইক ধৰক কিবা এটা মানে নোট বজাব লাইছে আপোনাৰ ওচৰত পিয়ানো নাই আপুনি ড্ৰ ভালকে হেয়া কৰিব পাৰে নাই তেতিয়া হলে আপুনি তাতে টোন চাই মেলি আপোনাৰ নিজৰ যোনখন কিবোৰ্ড হয় কম্পিউটাৰ যোনখন কিবোৰ্ড হয় সেই কিবোৰ্ডখনতে আপুনি টোনবোৰ আপুনি প্লে কৰিব পাৰিব টোনবোৰ আপোনাৰ সবতছে বহুত ধুনীয়া বস্তু এটা হয় তো আপুনি ইয়াতে প্লে কৰিব পাৰে আপোনাৰ কম্পিউটাৰ কিবোৰ্ডখনতে আপুনি তেনেকে মানে প্লে কৰি পেলেও আপুনি প্ৰজেক্ট বনাব পাৰে তো হেতু এটা বস্তু হয় ইয়াতে আপুনি ইউজ কৰি চাব পাৰে হেতু বস্তু আমিও লাহেলে ইউজ কৰি আমি হেবোৰ কেনেকুৱা হয় কেনেকে ইউজ কৰিব পাৰে আমি হেবোৰ পিছলৈ আমি পিছৰ লেসনত পিছৰ ক্লাছত আমি শিকি গৈ থাকিম তো হেতু হয় আৰু এটো হৈছে এইখন হৈছে মিক্সচাৰ তো ইয়াতে আমি আমাৰ যোনখিনি প্ৰয়োজন আমি মানে এটা ট্ৰেকৰ মানে যোনখিনি কাম হয় বা আমি আমাৰ মিক্স মাষ্টাৰ যোনখিনি কাম হয় এটো ইয়াতে কৰিব লাগিব গুটে তো এফেলত ইয়াতে এটো ইয়া দিয়া হৈছে ওপেন প্লাগইন আমি ইয়াত কিছুমান প্লাগইন দিয়া হৈছে VST দিয়া হৈছে ইউজ কৰি চাব পাৰে তো ইয়াতে প্লাগইনস দিয়া হৈছে প্লাগইন VST এবোৰ দিয়া হৈছে এইখন গুটে লাইক আমি চাব মানে পিছলে আমি গুটেবোৰ ওপেন কৰিম তো এইটো হল আৰু এখিনি গুটে প্লাগইন এফএলৰ যিখিনি প্লাগইন হয় এখিনি প্লাগইন আৰু VST হয় লাইক তাৰ পাছত আহিলে এইটো হৈছে টেম্পো টেপাৰ কি হয় আপোনালোকক জনাও যে টেম্পো টেপাৰ হল আপোনালোকে যেতিয়া এটা আপোনালোকৰ ওচৰলৈ কিবা এটা প্ৰজেক্ট আহিলে ঠিক আছে প্ৰজেক্টটো টেম্পো আপোনালোকে গম পোৱা নাই ৰাইট তো আমি ট্ৰাই কৰিছো যে টেম্পো কিমান সেট কৰিব পৰা নাই তেতিয়া হলে এটো আমি টুলটো ইউজ কৰি পেলে হে যোনটো টেম্পো টেপাৰ হয় তো এটো ইউজ কৰি পেলে আমি সেই যোনটো প্ৰজেক্ট হয় তাক ডিটেক্ট কৰিব পাৰো টেম্পোটো সেই প্ৰজেক্টৰ টেম্পোটো আমি ডিটেক্ট কৰিব পাৰো হেতু হৈছে এটো টেম্পো টেপাৰ হয় তো আমি কিছুমান প্ৰজেক্ট ললে কি হয় কেতিয়াবা তো আমি টেম্পোটো আমি ধৰিব যিমান হেয়া কৰি থাকিলে টেম্পো ধৰিবলৈ মানে দিগদাৰ হয় তো হেতু তেতিয়া ইয়াতে সুবিধা হয় কি বস্তু এটো টেম্পো টেপাৰ ডিটেক্ট কৰে যে কিমান টেম্পোত আছে আপোনাক দেখুৱাই দিয়ে এটো তো হেতু হৈছে এটো হল টেম্পো টেপাৰ ঠিক আছে তো আৰু বাকিখিনি তো গম পাইছাই চাগে গম পাব আপোনালোকে যেতিয়া কাৰ্সৰডাল লৈ গৈ থাকিব তো এটো হৈছে অডিও ৰেকৰ্ডিং আৰু এইখিনি হৈছে আপোনাৰ অডিও এডিটৰ কাট পেষ্ট কৰা যত কাট কৰিব লাগে পেষ্ট কৰিব লাগে হেতু হয় আৰু বাকি এবোৰ চালে গম পাব আৰু পিছলৈ আমি ইউজ কৰি গৈ থাকিম এবোৰ তো এইখিনি আছিল বেসিক যোনখিনি হয় আমি নেক্সট যেতিয়া প্ৰজেক্ট খুলিম আমি নতুনকে যেতিয়া ট্ৰেক খুলিম যেতিয়া ইয়া কৰিম তেতিয়া এখিনি সুবিধা হ'ব আমাৰ কাৰণে তো হেতুই আছিল আজি ইন্ট্ৰোটো এটোই আছিল তাৰ পাছত আমি নেক্সট অডিওৰ কাম বা যোনখিনি প্যাটাৰ্ন হয় আমি হেখিনি আমি শিকি গৈ থাকিম বেসিক যোনখিনি হয় আৰু
মোৰ ওচৰত মই এইখিনি আপোনালোকক বেছিক টুলছখিনিয়ে দেখুৱাই ল'লোঁ যাতে নেক্সট প্ৰজেক্টত আমি সকলোৱে একেলগে মিলি কাম কৰিব পাৰোঁ লাষ্টত মই এটা বস্তু আপোনালোকক জনাই দিওঁ যে মই যোনটো FL-ৰ ডো ইউজ কৰিছোঁ সেইটো হৈছে আপোনাৰ FL20 আৰু নেক্সট এতিয়া আহি আছে 20.9 সামথিং এনেকুৱা হয় আপোনালোকে কিন্তু মই বৰ্তমান অৱস্থাত ইউজ কৰি থকাটো হৈছে FL20 আৰু আপোনালোকে মানে বেছিক যোনখিনি হয় সেইখিনি আপোনালোকে য'তে FL-ৰ যিকোনো এয়াই নহওক মানে ভাৰ্চনেই নহওক সেইটো ইউজ কৰিব পাৰে বাট মই ইউজ কৰি আছোঁ 20 কিছুমান বস্তু প্ৰজেক্টটো খোলোতে অলপমান বেলেগ ধৰণৰ হয় মানে এটা পেটাৰ্ণটো তাৰ কাৰণে ভয় খাব নালাগে তো চবৰে বেছিক যোনখিনি হয় একেই হয় তো সেইটোৱে আছিলে আশা কৰোঁ আপোনালোকক আকৌ লগ পাম আৰু নেক্সট ক্লাছ লৈ আহি আছোঁ আপোনালোকৰ ওচৰলৈ আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লাইক কৰক কমেণ্ট কৰি জনাওক যে আপোনালোকে কোনবোৰ ডো ইউজ কৰি আছে আৰু আপোনালোকে কেনেকুৱা ধৰণৰ ইয়াক কৰিছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ধন্যবাদ